আৰক্ষীৰ মতে সুনীল গগৈ জীয়াই আছে। সেই সুনীল গগৈৰ পত্নীক চি আই ডি আই জি পি সংযুক্তা পৰাশৰৰ প্ৰশ্ন, আপুনি বগা সাজ কিয় পিন্ধি আছে, আপোনাৰ স্বামী জীয়াই আছে। ঘটনাটোৰ বিষয়ে সুধিছে আৰু মোক কৈছে যে তেওঁ আপুনি বগা সাজ কিয় পিন্ধি আছে, আপোনাৰতো মানুহজন জীয়াই আছে, সেইটো কাৰণে এইটোতো বডিটো সুনীল গগৈ নহয় জাহাংগীৰৰহে, আপুনি বগা সাজ কিয় পিন্ধিব লাগে। তেওঁ চুমু বোলো আমাকতো বডিটোতো আমাৰ বুলিয়ে চঞ্জাই দিলে আৰু আমাৰ সামাজিকভাৱে যি নীতি নিয়ম কৰিব লাগে গোটেইখিনি কৰি আমি এই বগা সাজযোৰ পিন্ধিছোঁ। প্ৰমাণ লাগিব, প্ৰমাণ পালেহে মই বিধৱা হৈ থাকিব লাগিব নে হতভা হৈ থাকিব মই তেতিয়া ক'ব পাৰিম। বিমূৰত পৰিছে এতিয়া সুনীল গগৈৰ দুৰ্ভগীয়া পৰিয়ালটো। পত্নী পুষ্পা গগৈ এতিয়া কি কৰিব, বিধৱা সাজ নে হতভা সাজ পিন্ধিব? বিপাঙত পৰিছে পত্নী পুষ্পা গগৈ। সুনীল গগৈক বিচাৰি নোপোৱা পৰ্যন্ত বগা সাজতে থকাৰ সিদ্ধান্ত লৈছে পুষ্পা গগৈ। আৰক্ষীৰ পৰা এতিয়া প্ৰমাণ বিচাৰিছে পুষ্পা গগৈ, স্বামী জীয়াই থকাৰ প্ৰমাণ বিচাৰিছে পত্নীয়ে। ক'ৰবাত জীয়াই আছে, আপোনালোকে মোৰ মুখৰ আগলৈ আনি দিয়ক, মই তেতিয়াহে প্ৰমাণ পাওঁ, আৰু মই প্ৰমাণ নোপোৱাকৈ মই কেনেকৈ এনেকৈ এটা কাম কৰিম। এদিন তেওঁলোকে ক'ব সুনীল গগৈ বুলি বডিটো চঞ্জাই দিব, আকৌ এবাৰ ক'ব নহয় বুলি, মই কি বিচাৰ কৰি পিনি মই থাকিম মানে এতিয়া, সেইটোকে মোকতো কিবা এটা প্ৰমাণ লাগিব, প্ৰমাণ পালেহে মই বিধৱা হৈ থাকিব লাগিব নে হতভা হৈ থাকিব মই তেতিয়া ক'ব পাৰিম। জাহাংগীৰৰ মৃতদেহকেই সুনীল গগৈ বুলি ভাবি সৎকাৰ কৰিলে সুনীল গগৈৰ পৰিয়ালটোৱে। সেই দিন ধৰি হতভা সাজ পৰিহাৰ কৰি বগা সাজ গাত মেৰিয়াই লৈছিল পুষ্পা গগৈয়ে। সুনীলক বিচাৰি দিয়াৰ দাবী তুলিছে সুনীলৰ মাতৃগৰাকীও। মোৰ ল'ৰাটো উলিয়াই আনি দিয়ক, মোৰ চকু আগত দেখুৱাই দিয়ক। আপুনি সেইটো বিচাৰে? দেখুৱাই দিয়ক, মোক আনি অতি সোনকালে আনি দিয়ক মোক ওচৰত, মোৰ ল'ৰাটো মোক লাগে। ইপিনে বুধবাৰে স্থানীয় বিধায়ক নৱ দলে উপস্থিত হয়গৈ সুনীল গগৈ বাসগৃহত আৰু পৰিয়ালটোৰ খা খবৰ লয়। আজি আমি সুনীল গগৈ পৰিয়ালৰ আৰু মাতৃৰ লগত আমি মত বিনিময় কৰিলোঁ, তেখেতলোকৰ খা খবৰ ল'ব আহিছিলোঁ। ইতিমধ্যে অসম চৰকাৰৰ আৰক্ষী বিভাগৰ ফালৰ পৰা ইয়াৰ সকলোখিনি তদন্তৰ প্ৰক্ৰিয়া কৰি থকা হৈছে আৰু কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও মাতমৰালৈ আহিছিলে, তেতিয়া তেখেতলোকৰ বিভাগক নিশ্চিতভাৱে পৰামৰ্শ আগবঢ়াইছে যাতে ইয়াক যদি তুৰম্বিকভাৱে ইয়াৰ তদন্ত প্ৰক্ৰিয়াটো যাতে ব্যৱস্থা গ্ৰহণ কৰে। আশা ৰাখিছোঁ যে কি কম দিনৰ ভিতৰতে নিশ্চিতভাৱে এই তদন্ত প্ৰক্ৰিয়াটোত কিবা এটা হ'ব। উল্লেখযোগ্য যে মঙলবাৰে চি আই ডি আই জি পি সংযুক্তা পৰাশৰ নেতৃত্বত এটা বৃহৎ আৰক্ষীৰ দলে সুনীল গগৈৰ বাসগৃহত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছিল। পত্নী পুষ্পা গগৈক পুনৰ এবাৰ সোধা পোছা চলাই চি আই ডি দলটোৱে লগতে কিবা সংসূত্ৰ লাভ কৰা আশাত সুনীল গগৈ চৌহদত থকা জাহাংগীৰৰ ঘৰতো তালাচী চলাই চি আই ডিয়ে। কিন্তু 40টা দিন পাৰ হৈ যোৱাৰ পাছতো সফলতাৰ পৰা যেন বহু দূৰত অসম আৰক্ষী। ঢকুৱাখানাৰ পৰা প্ৰাঞ্জল দত্ত, এন বি নিউজ। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।